দেশবাসীক এক ঐতিহাসিক ক্ষণৰ সাক্ষী কৰি প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিলে দেশৰ দীৰ্ঘতম পথ আৰু ৰেল দলং বগীবিল। বিজেপি চৰকাৰৰ 4.5 বছৰীয়া সফলতাৰ জয়গান গাই কংগ্ৰেছক কটাক্ষ। দুটা দশকৰ দীৰ্ঘ অপেক্ষাৰ অৱসান। ডিব্ৰুগড়, লখিমপুৰ, ধেমাজিবাসীৰ পাৰ ভঙা উচা। বগীবিল দলঙে দেশৰ যোগাযোগ ব্যৱস্থাত ঘোষণা কৰিলে ইতিহাস। বিহু ঐনিতমেৰে আনন্দ প্ৰকাশ। অৰুণাচল বাসীলৈ সুখবৰ, এতিয়া ইটানগৰৰ পৰা ডিব্ৰুগড় দুঘণ্টাৰ বাট। দেশৰ প্ৰতিৰক্ষাটো বগীবিলে ল'ব গুৰুত্বপূৰ্ণ ভূমিকা। দলঙত অৱতৰণ কৰিব পাৰিব জেট বিমান, পাৰ হ'ব সেনাৰ টেংক। নতুনকৈ নিৰ্মাণ হ'ব উগ্ৰতাৰাৰ বিগ্ৰহ, হেৰুৱা বিগ্ৰহ ঘূৰাই পোৱাৰ আশা ত্যাগ মন্দিৰ কৰ্তৃপক্ষই। কলকাতা আৰু বাৰাণসীত হ'ব গৱেষণা, মাঘ বিহুৰ পূৰ্বে স্থাপন হ'ব নতুন বিগ্ৰহ। ৰাজ্যজুৰি হাতী মানুহৰ সংঘাতৰ ভয়াৱহ ৰূপ। সোণাৰীত হাতীৰ গছকত প্ৰাণ গ'ল যুৱকৰ, গোৱালপাৰাত মৃত্যু মাতৃকন্যাৰ, তামোলপুৰত বাসগৃহ ভাঙি লণ্ডভণ্ড বনৰীয়া হাতীৰ জাকৰ। আৰু আজি পবিত্ৰ বৰদিন, বিশ্বজুৰি উলহ মালহেৰে উদযাপন প্ৰভু যীশুৰ জন্মদিন। ছাণ্টাক্লজে আনিলে সুখৰ খবৰ, কেৰলৰ ধনীৰে মুখৰিত পৰিৱেশ, আলোকসজ্জাৰে উজ্জ্বল গীৰ্জাঘৰ।